আপোনালোকক সকলোকে মোৰ চেনেলত স্বাগতম জনালোঁ। আজি মই ৰেচিপি এটা লৈ আহিছোঁ, মাছৰ ৰেচিপি, বিনা তেলত বনোৱা। এইটো এবিধ ধনিয়াৰ নিচিনা, আমি বড়োসকলে সেইটো অন্তাই ভাজা বুলি কওঁ, অসমীয়াত কি কয় সেইটো নাজানো, ইংলিছত আপেল মিন্স বুলি কয়। ইয়াৰ ধুনীয়া গন্ধ এটা আছে। নেমু আধা লৈছোঁ, জিৰা লৈছোঁ আৰু বিলাহী লৈছোঁ দুটা। বিলাহী আগতে বইল কৰি ল'লোঁ, তাৰপিছত বাকলিটো গুচাই লওঁ, তাৰপিছত সৰু সৰুকৈ কাটি ল'ম। বিলাহী আগতে বইল কৰি ল'লে সোনকালে সিজে, সোনকালে গেলি যায়। বিলাহীটো এনেকুৱা সৰু সৰু কাটি লৈছোঁ। ডাঙৰ মাছৰ তিনি টুকুৰা লৈছোঁ। মাছ টুকুৰাটো নিমখ অলপ দি আৰু নেমুৰ ৰস দি সানি আধা ঘণ্টা থৈ দিম। মাছৰ তৰকাৰী তেল নোহোৱাকৈ বনালেও বহুত টেষ্টি হয়। নন ষ্টিক কেৰাহী ল'লোঁ। এতিয়া গৰম কেৰাহীত মাছ টুকুৰাবিলাক দি দিলোঁ। পানী শুকাই যোৱালৈকে সেইটো গৰম কৰিম। তেল অকণমানো দিয়া নাই, পানী নুশুকোৱালৈকে ওলটাই ওলটাই ভাজিলোঁ। এনেকুৱা মাছৰ পানী শুকাই দিলে মাছৰ মাছ মাছ গন্ধটো নোহোৱা হৈ যায়। পানী শুকাইছে, এতিয়া নমাই থৈ দিওঁ। এতিয়া সেইটো কেৰাহীতে বিলাহীটো দি দিলোঁ। বিলাহীও অলপ ভালকৈ ভাজি লওঁ। কাশ্মীৰী জলকীয়াৰ পাউডাৰ দি দিলোঁ। এতিয়া বিলাহীটো ভজা হৈছে, পানী দি দিছোঁ দুই গিলাচ। পানী সৰু গিলাচেৰে দুই গিলাচ দিছোঁ। এতিয়া উতলিবলৈ দিছোঁ। এতিয়া উতলি আহিছে, মাছ টুকুৰাবোৰ দি দিওঁ।
এতিয়া ঢাকনি দি পেলাই বনাম। কালারটো বড় ধুনিয়া হয়েছে। জিরা গুঁড়া অকমান দিছো। কেঁচা জলকীয়া দুটা দিলোঁ। এতিয়া অন্ঠাই ভাজাবৰ পাতটো দি দিলোঁ। আদা অলপ দি দিলোঁ। নিমখ আকৌ অকণমান দি দিলোঁ। এতিয়া মোৰ মাছৰ তৰকাৰী ৰেডি। বহুত টেষ্টি হয়, আপোনালোকেও কেতিয়াবা বনাই খাই চাবচোন। ভাল লাগিছে যদি সাবস্ক্রাইব কৰিব, লাইক কৰিব আৰু কমেন্টস লিখি পেলাই জনাব কেনেকুৱা লাগিছে। আজি ইয়াতে সামৰিলোঁ। ধন্যবাদ।